ছাত্ৰ-ছাত্ৰীসকল সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আমি অষ্টম শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ লেচন নম্বৰ 7 চিম্পেথি শীৰ্ষক পাঠটিৰ প্ৰশ্নোত্তৰ সম্পৰ্কে আলোচনা কৰিম। এইটো এটা বৰ ধুনীয়া কবিতা। কবিতাটোৰ অসমীয়া অনুবাদ মই ভিডিঅ' এটাত দিয়া আছে। তোমালোকে মোৰ চেনেলৰ প্লেলিষ্টত গ'লে ভিডিঅ'টো পাবা। গতিকে কবিতাটো প্ৰথমতে অসমীয়া অনুবাদটো চাই ল'বা, তেতিয়াহে প্ৰশ্নোত্তৰবোৰ কৰিবলৈ সুবিধা হ'ব। প্ৰথমৰ প্ৰশ্নটো চাওঁ আহাচোন। 1 নম্বৰ প্ৰশ্নটো দিছে ৰিড দ্য পয়েম এণ্ড চুজ দ্য কাৰেক্ট অপশ্যনছ টু কমপ্লিট দ্য চেণ্টেঞ্চেছ। এতিয়া কি কৰিবলৈ কৈছে, কবিতাটো পঢ়িবলৈ কৈছে আৰু কাৰেক্ট অপশ্যনটো বাক্যটোত কিছুমান অপশ্যন দিয়া আছে, সেই অপশ্যনকেইটাৰ পৰা যিটো কাৰেক্ট হয় সেইটো বাছি উলিয়াব কৈছে। যিটো শুদ্ধ বিকল্প হয় সেইটো আমি এতিয়া বাছি উলিয়াব লাগিব। এইটো কৈছে দ্য পয়েট ৱাজ ইন ডিপ চ'ৰ' এ প্ৰাউড মেন কেম এণ্ড হেল্প হিম বাই। কবিজন খুব দুখত আছিল, এজন খুব গৰ্বিত লোক আহিছিল আৰু তেওঁক সহায় কৰিছিল। কেনেকৈ সহায় কৰিছিল? অফাৰিং হিম কাইণ্ড ৱৰ্ডছ, তেওঁক খুব দয়ালুভাৱে কথা কৈছিল। ইগনৰিং হিম, তেওঁক ইগন'ৰ কৰিছিল। গিভিং হিম গ'ল্ড, তেওঁক সোণ দিছিল। গিভিং হিম প্লিজেণ্ট কোম্পেনী, আৰু ভাল লগা সংগ দিছিল। কিন্তু কি দিছিল অহংকাৰী লোকজনে? তেওঁক সোণ দিছিল। গিভিং হিম গ'ল্ড। গতিকে আমি এইটো অপশ্যনটো চিলেক্ট কৰিব লাগিব। অৰ্থাৎ এনেদৰে হ'ব, মই চিলেক্ট কৰি দিছোঁ, তোমালোকে চাই কৰি ল'বা। বিটো কৈছে when the poet lay in want and grief the one who helped him was, যেতিয়া কবিজন খুব দুখত আছিলে তেতিয়া কোনে হেল্প কৰিছিল তেওঁক? এ ৰিচ মেন, এজন খুব ধনী মানুহে সহায় কৰিছিল। এ পুৱাৰ মেন, এ প্ৰাউড মেন, এ হলি মেন। কোনে কৰিছিলে? এ পুৱাৰ মেন। গতিকে এইটো হ'ব 2-2। চিটো হ'ব দ্য পুৱাৰ মেন গেভ দ্য পয়েট, কবিজনে দুখীয়া লোকজনে কবিজনক কি দিছিল? এ কোল্ড লুক, এটা শান্ত চাৱনি দিছিল। চিম্পেথি দিছিল, সহানুভূতি। গ'ল্ড দিছিল, সোণ দিছিল। নট এ কাইণ্ড ৱৰ্ড, আৰু এটাও মানে সহানুভূতিমূলক বা দয়ালু শব্দ কোৱা নাছিল। অৰ্থাৎ কি দিছিল? চিম্পেথি দিছিল। গতিকে আমি উত্তৰটো এনেদৰে লিখিব লাগিব, চিম্পেথি। তাৰপিছত ডিটো হ'ব when the poet's sorrow passed he went to the proud man and, যেতিয়া কবিজনৰ দুখ শেষ হৈছিল তেতিয়া তেওঁ সেই গৰ্বিত অহংকাৰী লোকজনৰ ওচৰলৈ গৈছিল। এণ্ড আৰু গেভ হিম বেক দ্য গ'ল্ড, আৰু সোণ ঘূৰাই দিছিল। ইগন'ৰ্ড হিম, ইগন'ৰ কৰিছিল। ডিড নট গেভ বেক দ্য গ'ল্ড, সোণ ঘূৰাই দিয়া নাছিল। হেল্প হিম, তেওঁক সহায় কৰিছিল। কি কৰিছিলে? তেওঁ যি দিছিলে দান সেয়া ঘূৰাই দিছিল। অৰ্থাৎ গিভ হিম বেক দ্য গ'ল্ড, সেইটো হ'ব। আমি এইটো চাওঁ আহাচোন। এইটো কৈছে দ্য পয়েট ৰেফাৰ্ছ টু চিম্পেথি এজ হেভেনলি বিকজ চিম্পেথি, কবিয়ে চিম্পেথিক সহানুভূতিক হেভেনলি বা স্বৰ্গীয় বুলি কৈছে কাৰণ চিম্পেথি বা সহানুভূতি ইজ এ ফিলিং ফাউণ্ড ইন প্ৰাউড পিপল। সহানুভূতি ক'ত পোৱা যায় বুলি কৈছে? অহংকাৰী লোকৰ মাজত পোৱা যায়। ইজ ফাউণ্ড অনলি ইন দ্য ৰিচ পিপল, অকল ধনী মানুহৰ হৃদয়ত পোৱা যায়। ইজ এন অৰ্ডিনেৰী হিউমেন ফিলিং, এটা অৰ্ডিনেৰী হিউমেন ফিলিং বুলি কৈছে, মানুহৰ ফিলিংছ বুলি কৈছে। ইজ এ ব্লেছিং ফ্ৰম গড, আৰু ভগৱানৰ আশীৰ্বাদ বুলি কৈছে। চিম্পেথিটো সঁচাকৈ ভগৱানৰ আশীৰ্বাদ, কিয়নো ভগৱানে হয়তো আশীৰ্বাদ নকৰিলেতো চিম্পেথিটো সাধাৰণ মানে লোকৰ মনলৈ কেতিয়াবা নাজাগিবও পাৰে। আজিকালি মানে যিহে দিনকাল পৰিছে, মানুহৰ মাজত এই চিম্পেথি বা দয়া ভাৱ এইবোৰ নাইকিয়া হৈছে। গতিকে এইটো কি হ'ব? ইজ এ ব্লেছিং ফ্ৰম গড হ'ব। 2 নম্বৰটো কৈছে এইটো হিয়াৰ আৰ চাম কুৱেশ্যনছ টু হেল্প ইউ ফাইণ্ড আউট হাউ মাছ ইউ হেভ আণ্ডাৰষ্টুড দ্য পয়েম। ইয়াত কিছুমান মানে প্ৰশ্ন দিয়া আছে, তোমালোকে কবিতাটো কিমান বুজি পালা সেই সম্পৰ্কে জানিবৰ কাৰণে। আমি চাওঁ আহাচোন কি প্ৰশ্ন দিয়া আছে। 1টো দিয়া আছে হাউ ডিড দ্য প্ৰাউড পাৰ্চন হেল্প দ্য পয়েট হুৱেন দ্য পয়েট ৱাজ আনহেপি। অহংকাৰী লোকজনে কবিক কেনেদৰে সহায় কৰিছিল যেতিয়া কবিজন দুখী আছিল বা আনহেপি আছিল। তেতিয়া আমি উত্তৰত কি বুলি লিখিব লাগিব চাওঁ আহাচোন। মই যিমান পাৰোঁ ছুটিকৈ কৰি দিবলৈ চেষ্টা কৰিছোঁ, কিয়নো নহ'লে প্ৰশ্নবোৰ বেছি দীঘল হ'লে তোমালোকৰ মনত ৰাখিবলৈ অসুবিধা হ'ব। গতিকে যিমান পাৰোঁ ছুটিকৈ কৰি দিবলৈ চেষ্টা কৰিছোঁ। তোমালোকে যদি ইচ্ছা কৰা আৰু বহলাই অকণমান লিখিব পাৰা। ইয়াতে উত্তৰটো আমি এনেদৰে লিখিব লাগিব যে when the poet was unhappy, যেতিয়া কবিজন দুখী আছিল বা আনহেপি আছিল, the proud person helped him by giving a gold, প্ৰাউড পাৰ্চনজনে অহংকাৰী লোকজনে তেওঁক সোণ দি সহায় কৰিছিল। 2টো কৈছে what did the poor man do when he found the poet lying in pain and sadness। সেই দুখীয়া লোকজনে কি কৰিছিল যেতিয়া দুখীয়া লোকজনে কবিজনক দুখত পৰি থকা দেখা পাইছিল। তেতিয়া কি হ'ব? when the poor man found the poet
Lying in pain and sadness, he bounded his head. তেওঁৰ মূৰটো তুলি ধৰিছিল and gave him bread and took care of him day and night. তেওঁক খাদ্য বস্তুৰ যোগান ধৰিছিল আৰু দিনে ৰাতিয়ে শুশ্ৰূষা কৰিছিল। গতিকে উত্তৰ তোমালোকে এনেদৰে লিখিবা। 3টো কৈছে why does the poet think that he cannot help the poor man beg in the same way? কবিজনে কিয় ভাবিছিল যে তেওঁ দুখীয়া লোকজনক একেধৰণে সহায় কৰিব নোৱাৰিব বুলি? কাৰণ the poet thinks so because কবিজনে তেনেদৰে ভাবিছিল কাৰণ sympathy is a heavenly feeling. sympathy সহানুভূতি হৈছে এটা স্বৰ্গীয় অনুভূতি that cannot be paid easily, যিটো সহজতে ঘূৰাই দিব পৰা নাযায়। 4টো কৈছে why is the poor man's help greater than gold? দুখীয়া লোকজনৰ সহায় সোণতকৈ কিয় বেছি ভাল আছিল বা মূল্যৱান আছিল সুধিছে। the poor man's help is greater than gold because gold can be returned, সোণ ৰিটাৰ্ণ কৰিব পৰা যায়, but kindness and sympathy cannot be paid easily. but kindness বা দয়ালু ভাৱ বা sympathy সহজতে পেইড কৰিব পৰা নাযায় বা ঘূৰাই দিব পৰা নাযায় বা পৰিশোধ কৰিব পৰা নাযায়। এতিয়া আহোঁ 5 নম্বৰটোলৈ। 5 নম্বৰটো কৈছে gold is great but greater for heavenly sympathy. why does the poet think so? সোণ মূল্যৱান বা সোণ মহান, কিন্তু sympathy তাতোকৈ মহান বা স্বৰ্গীয়। এই কথাষাৰ কবিয়ে কিয় ভাবিছিল? Answer: the poet thinks so because the proud man offered him gold but did not offer any words of sympathy. কবিজনে তেনেকৈ ভাবিছিল কাৰণ অহংকাৰী লোকজনে তেওঁক সোণ দিছিল কিন্তু sympathy বা সহানুভূতিশীল কোনো শব্দ কোৱা নাছিল। but the poor man helped him with kindness and sympathy which is far better than gold. কিন্তু দুখীয়া লোকজনে তেওঁক kindness বা দয়ালু ভাৱেৰে সৈতে বা sympathy দ্বাৰা ট্ৰিট কৰিছিল, হেল্প কৰিছিল, যিটো সোণতকৈ বেছি মূল্যৱান বা ভাল। এতিয়া আমি বি নম্বৰটো চাওঁ আহাচোন। বিটো কৈছে find in the poem lines that match the meaning of the following sentences. এতিয়া কবিতাটোত সেই লাইনকেইটা বিচাৰি উলিয়াবলৈ কৈছে যিকেইটাই তলৰ অৰ্থকেইটা বহন কৰে। অৰ্থাৎ তলৰ অৰ্থকেইটা বুজোৱা বাক্যকেইটা লাইনকেইটা কবিতাটোত বিচাৰি উলিয়াবলৈ কৈছে। 1টো কৈছে I was sad and very unhappy. মই খুব দুখী আছিলোঁ, দুখত আছিলোঁ আৰু খুব আনহেপি আছিলোঁ। গতিকে এইটো লাইন যদি আমি কবিতাটোত বিচাৰোঁ তেন্তে কোনটো পাম আমি চাওঁ আহাচোন। এইটো হ'ব I lay in sorrow deeply distressed. 2টো চাওঁ আহা I was in need and was sad and hurt. মোক খুব কাৰোবাৰ প্ৰয়োজন হৈছিল আৰু মই দুখী আছিলোঁ আৰু খুব দুখ পাইছিলোঁ। সেইটো হ'ব I lay in want and grief and pain. 3টো হ'ব he fed me and took care of me. তেওঁ মোক খুৱাইছিল বা খাবলৈ দিছিল আৰু মোৰ যত্ন লৈছিল। সেইটো কোনটো হ'ব? he bounded my head, he gave me bread, he washed me night and day. আৰু 4টো হ'ব gold is valuable but sympathy and love are far more valuable. সোণ মূল্যৱান কিন্তু sympathy আৰু প্ৰেম বা ভাল পোৱা তাতোকৈ বেছি ভেলুৱেবল বা মূল্যৱান। তেতিয়া সেইটো লাইনটো হ'ব gold is great but greater far is heavenly sympathy. এতিয়া চিটো চাওঁ আহা। চিটো কৈছে make sentences with the following phrases. গতিকে তলৰ ফ্ৰেজেছকেইটা যিকেইটা দিয়া আছে সেইকেইটাৰে আমি বাক্য ৰচনা কৰিব লাগে। এতিয়া দিয়া আছিলে looks were cold, night and day pay him back. এইকেইটাৰে আমি বাক্য ৰচনা এনেকৈ কৰিব লাগিব। মই দুটামান এনেই উদাহৰণ হিচাপে দি দিছোঁ, তোমালোকে আৰু ভাবি লিখিবা। 1টো কৈছে looks were cold. তেওঁৰ চাৱনিটো শান্ত আছিলে। the rich man helped him by money but his looks were cold. ধনী মানুহজনে তেওঁক পইচাৰে সহায় কৰিছিল কিন্তু তেওঁৰ চাৱনিটো শান্ত আছিল। night and day we traveled night and day without stopping. আমি ক'তো নৰখাকৈ ৰাতি আৰু দিন যাত্ৰা কৰি আছিলোঁ। pay him back মানে ঘূৰাই দিয়া। I will pay him back after recovery. মই তেওঁক ৰিকভাৰীৰ পিছতে, ভাল হোৱাৰ পিছতে মই তেওঁক ঘূৰাই দিম। গতিকে এইকেইটা এনেদৰে উদাহৰণ হিচাপে কৰি দিছোঁ, তোমালোকে বেলেগ বাক্য আৰু ভাবি লিখিবা। এতিয়া 3 নম্বৰটো চাওঁ আহা। 3 নম্বৰটো কৈছে below are some lines from the poem with some words underline. ইয়াত কবিতাটোৰ কিছুমান লাইন দিয়া আছে আৰু আণ্ডাৰলাইন কৰি থোৱা আছে। choose the correct meanings of the words from the options given in brackets. ইয়াত আণ্ডাৰলাইন কৰা শব্দটোৰ কেইটামান অৰ্থ মানে ইয়াতে দিয়া আছে ব্ৰেকেটৰ ভিতৰত, যোনটো অৰ্থ শুদ্ধ হয় সেইটো ইয়াতে আমি লিখিবলৈ লাগিব। গতিকে চাওঁ আহাচোন। ইয়াত দিয়া আছে I lay in sorrow deep distress. এতিয়া ডিষ্ট্ৰেছড শব্দটোৰ আমি শুদ্ধ মিনিংটো আমি লিখিব লাগে, সেইটো হ'ব unhappy.
He gave me gold. ইয়াত গোল্ডটোৱে কি বুজাইছে মানি জুৱেলাৰী চিটছ গতিকে ইয়াত কি হ'ব মানি and bless his charity ইয়াত charityটোৱে কি বুজাইছে kind help. A poor man passed my way ইয়াত কোনটো বুজাব to move past. Is heavenly sympathy heavenly শব্দটো বুজাইছে godly goodness. Greater far is heavenly sympathy সেইটোৱে বুজাব the feeling of being sorry at another sadness অৰ্থাৎ অন্যৰ দুখত দুখী হোৱা বা দুখৰ সমভাগী হোৱা. এতিয়া আমি 4 নম্বৰটো চাওঁ হা 4 নম্বৰটো কৈছে লেটছ হেভ ফান উইথ ৱৰ্ডছ এতিয়া শব্দৰ সৈতে অলপ খেলা কৰোঁ আহা গতিকে কি হ'ব the jumbled words below have been taken from the poem. Spell the words correctly. List their antonyms if any alongside. Mention whether the words are nouns or adjectives. One has been done for you. গতিকে ইয়াতে কিছুমান শব্দ দিয়া আছে জাম্বল ৱৰ্ডছ কিছুমান দিয়া আছে তোমালোকে দেখিছা তালিকাখনত WSOROR গতিকে এইটো কি হ'ব আমি লিখিব লাগিব গতিকে এইটো দিয়া আছে সৰো গতিকে তোমালোকৰ বাবে এটা দি দিয়া আছে সৰো তাৰপৰা সৰো এণ্টনিমছটো হ'ব জয় অৰ্থাৎ বিপৰীত শব্দটো হ'ব জয় সৰো মানে হৈছে দুখত থকা জয় মানে আনন্দত থকা বা আনন্দিত আৰু এইটো নাউন নে এডজেক্টিভছ দিছে এইটো হ'ব নাউন গতিকে ইয়াত আৰু দিয়া আছে এইটো হ'ব চিম্পেথি মই তালিকাখন কৰি দিছোঁ তোমালোকে চাই চাই লিখি ল'বা গতিকে এইটো হ'ব চিম্পেথি শব্দটো চিম্পেথিৰ এণ্টনিমছটো হ'ব ক্ৰুৱেলটি চিম্পেথি মানে সহানুভূতি আৰু ক্ৰুৱেলটি মানে হৈছে নিষ্ঠুৰ অৰ্থাৎ কাৰোবাৰ প্ৰতি দয়া দেখুওৱাটো হৈছে চিম্পেথি আৰু কাৰোবাৰ প্ৰতি কাৰোবাক অনিষ্ট কৰা বা কাৰোবাক হাৰ্ট কৰা সেইটো হ'ব ক্ৰুৱেলটি এইটো হ'ব নাউন তাৰপিছত এইটো হ'ব কাইণ্ডলি এইটো হ'ব আনকাইণ্ডলি আৰু এইটো হ'ব এডজেক্টিভ তাৰপৰা এইটো হ'ব গ্ৰীফ মানে হৈছে দুখত থকা তোমালোকে জানাই জয় মানে আনন্দিত এইটো হ'ব নাউন তাৰপৰা এইটো হ'ব প্ৰাউড মানে হৈছে গৌৰৱ অনুভৱ কৰা আৰু প্ৰাউড হ'লে কি হ'ব এজেম্ট মানে লাজ পোৱা আৰু এইটো হ'ব এডজেক্টিভ চেৰিটি এইটো হ'ব চেলফিছনেছ চেৰিটি মানে দান কৰা আৰু চেলফিছনেছটো হ'ব স্বাৰ্থপৰ যি অকল মোৰ টাইপকৈ কাকো একো বস্তু দিব নোৱাৰা টাইপ সেইটো হ'ব চেলফিছনেছ সেইটো হ'ব নাউন আৰু এইটো হ'ব শব্দটো হ'ব কোল্ড মানে হৈছে ঠাণ্ডা তোমালোকে জানাই হট মানে গৰম এইটো হ'ব এডজেক্টিভ এতিয়া আমি 5 নম্বৰটো চাওঁ হা 5 নম্বৰটো কৈছে এজ ইউ ন' তোমালোকে জানা যে দি লাইনছ অফ এ পয়েম আৰ নট অলৱেজ ৰিটেন লাইক প্ৰ'জ তোমালোকে জানা যে কবিতাটোৰ লাইনছবিলাক কেতিয়াও প্ৰ'জ টাইপত বা গদ্য টাইপত লিখা নহয় হিয়াৰ আৰ ছাম অফ দ্য মেইন আইডিয়াজ অফ দ্য লাইনছ অফ দ্য পয়েম বাট ইন এ জাম্বল্ড অৰ্ডাৰ ইয়াত কিছুমান লাইনছ দিয়া আছে যিবোৰ জাম্বলকৈ দিয়া আছে অৰ্থাৎ খেলি মেলিকৈ দিয়া আছে ৰিএৰেঞ্জ ইজ ছেট অফ ৱৰ্ডছ টু গেট এ কমপ্লিট চেণ্টেঞ্চ এতিয়া আমি সেইকেইটা ৰিএৰেঞ্জ কৰিব লাগে এটা সম্পূৰ্ণ বাক্য পাবৰ কাৰণে ৰিমেম্বাৰ টু ষ্টাৰ্ট দ্য চেণ্টেঞ্চ উইথ এ কেপিটেল লেটাৰ এণ্ড ইট উইথ এ ফুল ষ্টপ আৰু মনত ৰাখিবলৈ কৈছে যে বাক্যটো যাতে কেপিটেল লেটাৰেৰে আৰম্ভ হয় আৰু ফুল ষ্টপেৰে শেষ হয় গতিকে আমি বাক্যকেইটা চাওঁ এইটো খেলি মেলিকৈ দিয়া আছে ডিপলি ডিষ্ট্ৰেছ ৱাজ হি গতিকে কি হ'ব আমি বাক্যটো ক'লে হ'ব হি ৱাজ ডিপলি ডিষ্ট্ৰেছড তাৰপিছত আকৌ হ'ব হিয়াৰ্ড এ প্ৰাউড মেন অফ হিজ গ্ৰীফ এ প্ৰাউড মেন হিয়াৰ্ড অফ হিজ গ্ৰীফ গতিকে এইকেইটা আমি এনেদৰে লিখিব লাগিব তাৰপিছত আছে লুকছ কোল্ড ৱেৰ হিজ গতিকে হ'ব হিজ লুকছ ৱেৰ কোল্ড এইটো হ'ব ডিড নট অফাৰ হি এ কাইণ্ডলি ৱৰ্ড মই ইয়াত কিনাৰতে লগাই দিম তোমালোকে চাই চাই কৰি ল'ব এতিয়া 6টো কৈছে 6টো ৰিড দ্য পেৰাগ্ৰাফকেইটা পঢ়িবলৈ কৈছে এণ্ড দেন মেচ ডেম টু দ্য এপ্ৰপ্ৰিয়েট ষ্টেঞ্জাৰ্ছ অফ দ্য পয়েম আৰু কবিতাটোৰ যিটো এপ্ৰপ্ৰিয়েট পংক্তি হয় সেইটো সৈতে মিলাবলৈ কৈছে দ্য পয়েট ৱাজ লাইং ইন চ'ৰ' এণ্ড ইন পেইন এ প'ৰ মেন চ' হিম এণ্ড টুক কেয়াৰ অফ হিম হি অলছ' অফাৰ্ড হিম ফুড টু ৰিষ্ট'ৰ দ্য পয়েটছ হেল্থ হি টুক গ্ৰেট কেয়াৰ অফ দ্য পয়েট আনটিল দ্য পয়েট ৰিগেইনড হিজ হেল্থ কবিজন খুব দুখত পৰি আছিলে আৰু তেতিয়া এজন দুখীয়া লোকে দেখিছিলে আৰু তেওঁৰ যত্ন লৈছিলে আৰু তেওঁক খাদ্য বস্তু দিছিল আৰু এনেদৰে যত্ন লৈছিলে যাতে কবিজনে মানে সোনকালে ভাল হৈ উঠে গতিকে সেইটো কোনটো ষ্টাঞ্জা হ'ব আমি ইয়াতে লিখিব লাগিব সেইটো হ'ব ষ্টাঞ্জা 3 অৰ্থাৎ 3 নম্বৰ পংক্তিটো তাৰপিছতো কৈছে when the poet recovered he went back to the man and repay all the gold he also stood straight offered the man thanks and blessed him for his help যেতিয়া পয়েটজন ৰিকভাৰ হৈছিল কবিজন যেতিয়া ভাল হৈ উঠিছিল তেতিয়া মানে কি কৰিছিলে তেওঁ সেই প্ৰাউড মেনজনৰ ওচৰলৈ গৈছিল আৰু সকলোবিলাক সোণ পৰিশোধ কৰিছিল আৰু ষ্ট্ৰেইট হৈ থিয় হৈছিল আৰু তেওঁক ধন্যবাদ জনাইছিলে গতিকে এইটো কোনটো ষ্টাঞ্জা হ'ব ষ্টাঞ্জা 2
তাৰপৰা 3 নম্বৰটো once the poet was full of grief and very depressed. A rich and proud man heard about the poet's problems and came to help him. The proud man offered him money but did not offer any words of sympathy. যেতিয়া কবিজন খুব দুখত আছিলে তেতিয়া এজন অহংকাৰী লোকে ধনী লোকে তেওঁৰ প্ৰব্লেমছবোৰ শুনিছিল আৰু তেওঁক হেল্প কৰিবলৈ আগবাঢ়ি আহিছিল। তেওঁ মানি অফাৰ কৰিছিল, পইচা অফাৰ কৰিছিল, কিন্তু সহানুভূতি অকণো দিয়া নাছিল। গতিকে সেইটো হ'ব ষ্টাঞ্জা 1। তাৰপিছতো কৈছে দ্য পয়েট ৱণ্ডাৰ্ছ হাউ টু ৰিপে এন এক্ট অফ selfishness kindness. He realizes that having money to repay debt is a great thing, but kindness is a heavenly act that cannot be easily paid. কবিয়ে ভাবি আচৰিত হৈছিল যে কেনেকৈ মানে দয়া কেনেদৰে পৰিশোধ কৰিব পৰা যায় বা চিম্পেথি কেনেকৈ পৰিশোধ কৰিব পৰা যায়। তেওঁ অনুভৱ কৰিছিল যে পইচা ৰিপে' কৰাটো বা পৰিশোধ কৰাটো সহজ, কিন্তু দয়া বা চিম্পেথি পৰিশোধ মানে ইজিলি কৰিব নোৱাৰি। গতিকে সেইটো কোনটো হ'ব ষ্টাঞ্জা 4। এতিয়া 7 নম্বৰটো এখন তালিকা দিছে। ইয়াতে কি বুলি কৈছে লুক আপ দ্য ডিক্সনেৰী টু ফাইণ্ড আউট হোৱাট ইজ মিন্ট বাই দ্য ৱৰ্ড ভেলুজ। ভেলু মানে কি বা মূল্য মানে কি সেইটো ডিক্সনেৰী চাই পেলাই তোমালোকক অৰ্থটো জানিবলৈ কৈছে। ডিছকাছ হোৱাট ইজ মিন্ট বাই দ্য টাৰ্ম হিউমেন ভেলুজ। আৰু মানৱীয় প্ৰমূল্যবোধ বা মানুহৰ মানৱীয় যিটো মূল্য সেইটো কি সেইটো অৰ্থটো চাবলৈ কৈছে বা আলোচনা কৰিবলৈ কৈছে। মেক এ লিষ্ট অফ ডিফাৰেণ্ট টাইপছ অফ হিউমেন ভেলুজ। আৰু মানৱীয় প্ৰমূল্যবোধৰ কথা ডিফাৰেণ্ট টাইপৰ লিষ্ট বনাবলৈ কৈছে। আৰু টেকিং দ্য হেল্প অফ দ্য ডিক্সনেৰী ৰাইট দ্য মিনিং অফ ইচ অফ দ্য হিউমেন ভেলুজ you have listed. Also write at least one synonyms and antonyms for each human value you have selected. One example has been worked out for you. এতিয়া কথাটো কৈছে যে মানৱীয় প্ৰমূল্য যিবিলাক সেইবিলাক মানে লিষ্ট বনাবলৈ কৈছে আৰু তাৰ যিকোনো এণ্টনিমছ আৰু চিননিমছ মানে বিপৰীত শব্দ বা সমাৰ্থক শব্দ উলিয়াই লিখিবলৈ কৈছে বা একে অৰ্থ বুজোৱা শব্দ লিখিবলৈ কৈছে আৰু তাৰ কাৰণে তোমালোকে ডিক্সনেৰীৰ সহায় ল'বলৈ কৈছে। এতিয়া তাৰ এটা দিয়া আছে যিহেতু দিয়া আছে কাইণ্ডনেছ মানে দয়ালু। তাৰ অৰ্থটো হৈছে দ্য কোৱালিটি অফ বিং কাইণ্ড, অৰ্থাৎ দয়া কৰা বা জেণ্টল হোৱা, ফ্ৰেণ্ডলি এণ্ড জেনাৰাছ মানে। গতিকে কি হ'ব ইয়াৰ চিননিমছ দিছে কেয়াৰ, কনচাৰ্ণ, কেয়াৰ কৰা, কাৰোবাৰ যত্ন লোৱা, সেইবিলাকে দয়াৰ ভিতৰত পৰে। আৰু এণ্টনিমত দিছে আনকাইণ্ডনেছ, অৰ্থাৎ দয়া নেদেখুওৱা, গতিকে বা দয়াহীন। গতিকে বাকী যিকেইটা খালী ঘৰ আছে সেইকেইটাত মই ফিল আপ কৰি ইয়াতে লগাই দিম, তোমালোকে চাই লিখি ল'বা। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ'টো ইমানতে শেষ হৈছে। তোমালোকে পৰৱৰ্তী প্ৰশ্নোত্তৰৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। থেংক ইউ।